প্ৰতিটো নিশাই চকু মুদিলে তোমাৰ মুখখন দেখা পাওঁ নিস্তব্ধ পোহৰত। তুমি মোৰ কল্পনাত নীৰৱে খোজ কাঢ়িছা। হয়তো মই তোমাক স্পৰ্শ কৰিব নোৱাৰোঁ, কিন্তু তথাপিও অনুভৱ কৰোঁ তুমি মোৰ ঠিক কাষতে আছা। তোমাৰ উশাহ, তোমাৰ হাঁহি, তোমাৰ অভিমান, এই সকলোবোৰ যেন মোৰ কোঠাৰ বতাহৰ লগত মিহলি হৈ আছে। প্ৰেমে কেৱল এটা স্পৰ্শ বিচাৰেনে? তোমাৰ চকুৰ ভাষাটো মই হৃদয়েৰে দেখিছোঁ। তুমি হয়তো নাজানা, কিন্তু তুমি প্ৰতিদিনে মোৰ অনুভৱৰ পৃষ্ঠাত লিখি থাকা। এয়া এক নীৰৱ প্ৰেম, যাৰ ভাষা কোনেও নাজানে। তথাপিও মোৰ কাল্পনিক চহৰখনৰ একমাত্ৰ বাসিন্দা তুমিয়ে। কল্পনাত তোমাৰ হৃদয়খন চুই চাওঁ, তুমি হয়তো নাজানা।